মানে আপুনি মোক সুর হইছে ধরা নাই হয়ে নহলে পাস্তু কত যাব হুম ও বোপাই এও কি কইছো তোক সুর হইছে যে ও আপনার লড়ায়ে মোর জেপর পর পাস্তুর করি নিছে হেরা বোলা ভিতরতে বহি কথা পাতু কোনো নাই মই অকলে আছো সব সাম দুনিয়াকে সাম কি সাব কিয় ফোন করছা নহলে নহলে এটা কাম করা তুমি এই কাম করা মই দেখোন কাম করি আছো কেবল কাম হল নাকি দিনে হাজার তিনি হাজার টাকা পাবা মই মই দায়িত্ব লৈছো তুমি মাত্র রাজি হলেই হল বুঝিছা নহয় চকু পানী বিলাক বৰ মূল্যবান পইচাই দিও ইয়াক কিনিব নোৱাৰি গতিকে যাৰে তাৰে কাৰণে বোৱাই নষ্ট নকৰিবা অ আৰু এটা কথা কাইলৈৰ পৰা এই স্কুললৈ অনা নিয়া কৰিবা তোমালোকৰ এই পাৰিবাৰিক কথাত মই আৰু নুসুমাওঁ কুলাংগাৰ হাতীমূৰীয়া বংশৰ কলংক ভটচিৰি হোৱা তই মোক এইকাৰণে সুখ দিলি হাতীমূৰীয়া বংশৰ পোৱালী হৈ পেলাই তই চোৰৰ নাম ললিহি তই মোক এইকাৰণে ভাড়া ঘৰে মাতি আনিছিলি হা এই হাতীমূৰীয়া বংশৰ মানুহক মানুহে আঙুলি টোৱাই কথা কবলৈ সাহস নকৰে তই চোৰৰ নাম ললিহি তই কিয় মনে মনে থাকিলি কচোন এতিয়া তাক এসেকা দি নিদিলি কিয় হা ঘৰৰ মালিক মানে তোৰো মালিক নেকি তাৰ মানে তই চাকৰ তই কথাবোৰ বুজা নাই অ তেওঁ সৰু মালিক কাদেও এনে তেওঁ বৰ ভাল মানুহ অন্য কিবা এটা কথাত লাগিহে তেখেতে মোক এনেকৈ কৈছে যেন পাইছো ঐ চালে বেৰে কোবাই কথা নকবি মোৰ তেজটো উতলি আহিছে এতিয়াই গৈ কিবা এটা কৰি দিমগৈ মালিক চালিক নেমানো তোক চোৰ বুলি কয় ভূতি ৰচোন তই একো নকৰিবি তেখেত আমাৰ এই ভাড়া ঘৰৰ মালিক হয় কেনেবাকৈ খেদা খেলে হল আৰু সঁচা কথা কবলৈ গলে এই মহানগৰত ইমান সস্তাত ইমান সুন্দৰ ভাড়া ৰুম এটা নাপায় হাতীমূৰীয়া বংশ বুলি তেতু ফালি লাভ নাই আমাক কোনো চিনি নাপায় পইচা পইচা থাকিলে সকলোবোৰ হয় জানো ইয়ালৈ আহি সববোৰ সহ্য কৰিব লগা হৈছে কিন্তু ইয়াৰ পাছত যদি কিবা কথা কয় নহয় মই কিন্তু ধৈৰ্য ধৰি নাথাকিম কৈ দিছো হ'ল হ'ব যা মোৰ ভোক লাগিছে তই কিবা এটা আনগে চিন্তা কৰা নাই নহয় মই তাইৰ কাৰণেহে চিন্তা কৰিছো ঠিক আছে বাৰু মই নিজে গৈ চাই আহিম আপুনি এড্ৰেছটো কওক হেমন্ত কাকতি হেঙেৰাবাৰী বাইলেন নাম্বাৰ অ'কে অ'কে ফোন নাম্বাৰটো আপুনি মোক মেছেজ কৰি দিয়ক হ'ব পইচাৰ কাৰণে চিন্তা কৰা নাই থৈছো এতিয়া কাক পোৱা যায় মালদাৰ এটা হ'লে ভাল আছিল বৰা
বৰা অ কোননো অ মহাই কোন আরে কেহুত ডাঙৰিয়া আহিল কেতিয়া আজি একেবাৰে নিৰুদ্দেশ হৈ দিলে অৱশ্যে ভালে কৰিলে কাকতি আৰু মুনে পালে আপোনাক কেঁচাই কেঁচাই চুপালে হেঁতেন ভাল জমাই দিলে দেই এ থক হে কাকতি আৰু মুন লোৱাটো মই ল'মেই 2023ত কিন্তু মানুহক আশা দি এনেকৈ চৌঠেঙীয়া কৰিব নাপায় এতিয়াও সাৱধান কাকতিয়ে যদি আপোনাক বাটত লগ পায় নহয় এচাত দিয়াটো খাটাং মুনেটো আপোনাক ব্লেকলিষ্টেডে কৰি পেলালে এ হ'ব দিয়ক কেওঁতে কাক কেনেকৈ মেনেজ কৰিব লাগে চব জনা আছে অ' ৰুবচোন কোনোবা আলহী আহিছে নেকি নাই কিয় বা সুধিলে নহয় মানে বাহিৰত স্কুটাৰ এখন দেখিলো সেইখন ল'লো নহয় নগদ 5,000 টকা দি এই কথাষাৰ ইমান জোৰ দি নক'লেও হ'ব স্কুটাৰহে তাকো পুৰণা বুজিছে মোৰ পুৰণা বস্তু দেখিলে এলাৰ্জি হয় গাত হয়নে স্কুটাৰটো বাদে পুৰণা ভঙা চিঙা চাইকেল এখন লৈ দেখুৱাওকচোন কথা ক'বলৈ আহিছে অ আৰু এটা কথা সেইখনৰ পিছফালে বহাৰ চিন্তা ভৱিষ্যতে নকৰিব কিন্তু এ হ'ব দিয়ক পুৰণা স্কুটাৰ পিছফালে বহাৰ মোৰ চখ নাই লওঁ বুলি ক'লে এনেকুৱা স্কুটাৰ দৰ্জন দৰ্জন ল'ব পাৰোঁ অ আহিছোঁ অ শুনক মই আহিছোঁ বুলি কাকতি কেতিয়াও নক'ব বুজিছে মই মানে বৰ শান্তিপ্ৰিয় মানুহ এই হাল্লা গোল্লা খুব বেয়া পাওঁ তাতে মোৰ ৰাশিফলত লিখা আছে মোৰ হাতত কাৰোবাৰ শিৰচ্ছেদ হোৱাটো খাটাং আহোঁ অ শুনক শুনক এই আপোনাৰ স্কুটাৰখন যদি ৰাস্তাত বেয়া হয় ঠেলি দিয়াত সহায় কৰিম বেয়াটো হ'বই পুৰণা স্কুটাৰ আহিছোঁ তই নাও পুৰিলেও তই টিঙৰ পৰা নানাম ভাবিছিলো এই চিকা পোৱালিটো ভাগ হোৱাৰ পৰা নাইকিয়া হ'ল জানো ধুমকেতুটোৰ দৰে ক'ৰ পৰা ওলালি চেহেৰাটো চালে গম পাই ধুমকেতু কোন কোন আকাশৰ তৰা কোন ধুমকেতু নিজেই গম পাই যাব আমি হলো ধুব তৰা ইয়াতে পাৰ্মানেণ্ট থাকিমেই ধুমকেতুটোৰ অৱস্থা এতিয়া কি হয় এইখন ভাড়াঘৰো মোৰ পাৰ্মানেণ্ট কাৰো সাধ্য নাই মোক ইয়াৰ পৰা উলিয়াবলৈ অৱশ্যে এই সময়ত কথা চপাবলৈ মোৰ একদম মন নাই পুৰা টোপনি ঘটি দিল্লী মুম্বাই ফুৰি আহিছোতো কোনে জানে যোৰহাটৰ জেলতে আছিল নে দেহলিতে আছিল ভাবি বেয়া লাগে অৱস্থা কি হয় মোৰ অৱস্থা ভাবিবলৈ কাৰো দৰকাৰ নাই মোৰ ককা আছে বা আছে ভোটৰ তালিকাত নাম ভৰাই লোৱা দি লৈছোতো পুৰা টোপনি ঘটি হৈ আছে বিৰাট ধুনীয়া টোপনি এটা দিওঁগৈ বাটৰ কচু গাত ঘঁহি নলওঁ বেচেৰাটো গৈহে গম পাবি অৱস্থা কি হয় মোৰ ওপৰত চালখনে নাই ৱাহ বায়েকে বাৰু পৰ্দা চৰ্দা লগাই থৈছে আৰে মইতো যাওঁতে তলাটো মাৰি থৈ গৈছিলোঁ তলাটো কোনে খুলিলে নে ঘৰ ধৰোঁতে মই তলা নমৰাকৈ থৈ গ'লোঁ এ হ'বও পাৰে টোপনিয়ে খুব হেঁচা মাৰি ধৰিছে বিৰাট টোপনি ক্ষতি হৈ আছে অলপ শুই লওঁগৈ ক'ৰ পৰা পানী পৰিছে আগতেতো এইটো ৰুমত পানী পোৱা নাছিলে হে এই খৰালিনো বৰষুণ দিব লাগেনে ইমান ধুনীয়া টোপনিটো ভাগি গ'ল নাপা নহয় ভণ্টি শুই থকা মানুহক এনেকে জগাই দিব যোৱা নিজৰ ৰুমলৈ যোৱা এইটোৱেইতো আমাৰ ৰুম ভাড়া ঘৰ কো-পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ অতিৰিক্ত মাখনেৰে ভৰপূৰ গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম আগবঢ়াইছে জিঅ'নি S6S চুইচটো এয়াৰটেল 4G আৰু পাওক 12 মাহলৈ ফ্ৰী ডেটা নিহাৰ নেচাৰেলছ যি দিয়ে ঘন ধুনীয়া চুলি হেভ এ ব্ৰেক হেভ এ কিট কেট হকিন্স প্ৰেচাৰ কুকাৰ আনৱান্টেড 21 ডেইজ গৰ্ভ নিৰোধক গলি আমুল দ্য টেষ্ট অফ ইণ্ডিয়া অটল অটো নেৰোলেক সুৰক্ষা ৱাইল্ডষ্টোন কোড আইডিয়া 4G অফিচাৰ চইচ ব্লু চেলুট টমান তাহে হিমালয় ময়শ্চাৰাইজিং এলোভেৰা ফেচ ৱাছ TVS আপাচি RTR আৰু চাইকেল পিয়ৰ আগৰবাতি আমাৰ এওঁৰ ফোন নেকি নহয় এইটো আননোন নাম্বাৰ দেখোন আমাৰ এওঁৰ এটাই ভাল বাহিৰলৈ গ'লে ঘৰৰ কথা মনত নেপেলায় ঘৰত থাকিলে বাহিৰৰ কথা মনত নেপেলায়
হেল্ল' হয় অঁ মই হেমন্ত কাকতিয়ে কৈছোঁ। কোনে কৈছে? আরে দেবজানী, কেনেকুৱা? ভাল, মাতটো একেবাৰে বেলেগ হৈ গৈছে যে। ই এই হাৰামীন নেগুৰ জিতুটোৱে তোৰ মোলৈ ফোন কৰিব পাৰে, বাকীবোৰৰ কেনেকুৱা? ভুল হৈছে মোৰ, এই হেমন্ত কাকতিৰ কেতিয়াও ভুল নহয়। নিজৰ বংশৰ ভাই ককাই বোৱাৰীৰ এইবিলাকৰ মাত কি মই চিনি নাপাম নেকি? তুমি দেৱজানী কাকতি? হা, দেৱজানী দত্ত? কোন দেৱজানী দত্ত? বৰাই কৈছিলে মোক। আছে আছে, চিন্তা কৰিব নালাগে, আপুনি এবাৰ নিজে আহি চাই ল'ব। আছোঁ, কাইলৈ আছোঁ মই। ঠিক আছে, ময়ো মানুহ আৰু, কোনোদিনে ফোন নকৰা মানুহে ফোন কৰিব বুলি মই কিয় ভাবিব লাগে? চেহ, অঁ তাৰমানে দেৱজানী নামৰ কোনোবা ফিমেল কেৰেক্টাৰ ইন কৰিব, এওঁ থকা হ'লে ভাল আছিল। এতিয়া এওঁ লৈনো ৰৈও থাকোঁ কেনেকৈ? দি দিওঁ, তথাপিও এওঁক এটা ফোন কৰি ল'ব লাগিব। নাই, অথনি পৰা জগাব পৰা নাই। কৰ মানুহ জানো আমাৰ বিচনাত এনেকৈ শুই আছে? মায়ে আহি দেউতাক খুব গালি পাৰিব। দেউতা অথনিয়ে গৈ এতিয়ালৈকে দেখা দেখি নাই। ও আঙ্কেল, ও বৰ্তা, খুড়া, উঠকচোন, উঠক না আঙ্কেল, উঠকচোন, এখন আমাৰ বিচনা, উঠক না, উঠকচোন। ক'ৰপৰা পানী পৰিছে? আগতেতো এইটো ৰুমত পানী পোৱা নাছিলে। হে, এই খৰালিনো বৰষুণ দিব লাগেনে? ইমান ধুনীয়া টোপনিটো ভাগি গ'ল। নাপা নহয় ভণ্টি, শুই থকা মানুহ এনেকে জগাই দিব। যোৱা নিজৰ ৰুমলৈ যোৱা। এইটোৱেইতো আমাৰ ৰুম। তোমাৰ ভুল হৈছে অ ভণ্টি, যোৱা ইয়াৰ পৰা যোৱা। মোৰ কিন্তু খং উঠিব দেই, খং উঠিলে কথা বেয়া হৈ যাব, মোৰ বিৰাট খং। যোৱা। এই বিচনাখনত শুয়ো কিবা এটা ভাল লগা নাইচোন, দুদিন নাথাকোঁতেই কিবা অসজা অসজা লাগিছে যে। যোৱা যোৱা ইয়াৰ পৰা, বিৰাট টোপনি ধৰি আছে। যোৱা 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 যোৱা। নহয় মানে মই আগতে বলিয়া নাছিলো, কিন্তু এতিয়া বলিয়া। দেখোন নাই বেলেগ মানুহ, মোক দিগদাৰ নিদিবলৈ কৈছে। তুমি কিবা কৰিলে নেকি? নাই, শুই আছে, ইমান জগালো একো কব নোৱাৰে। নহয় মানে মই আগতে বলিয়া নাছিলো, কিন্তু এতিয়া বলিয়া। এইটো মোৰে ৰুম আছিল, আপোনালোক কেনেকৈ ইয়াত সোমাল? কিয় সোমাল?
আমি ভাড়া লৈছো, আজি পাঁচ দিন হল। কি এটা ৰুমত থাকোতে অন্য এটা কেনেকৈ ভাড়া দিব পাৰে? দেখোন আন কোনো আছে নহয়, আপুনি ইয়াত থাকিব নোৱাৰে, এইটো মোৰ ৰুম। হেৰি, আমাক কৈ লাভ নাই, ইয়াত আমাৰ বস্তু আছে, আপোনাৰ বস্তু এটাও নাই। মোৰ বস্তু এটাও নাই? উলিয়াই দিয়ক, উলিয়াই দিয়ক, মোৰ বস্তু নহ'লে বেয়া যাব কিন্তু। আৰে কি কৰিব হে, ময়ো নিৰ্মলা হয়, হে ওলা বুলি কৈছো নহয়, ভাড়াঘৰ কেৱল মই পইচা ঘটিবৰ কাৰণে কৰা নাই, ইয়াত মানৱ সেৱাৰ কথাও জড়িত হৈ আছে। হ'ব যোৱা, ভুল হৈ গ'ল, যোৱা, তোমালোক ভিতৰলৈ যোৱা। মই এতিয়া ক'ত থাকিম, মই এতিয়া ক'লৈ যাম? অ' খুৰা, অ' খুৰা, তাকেহে পিন্ধাম, এতিয়া মোৰ কামলৈ দেৰি হৈছে। বল অতিরিক্ত মাখনেরে ভরপুর গডরেজ এক্সপার্ট রিচ ক্রিম আগবহালে জিওনি এস সিক্স এস সুইচ টু এয়ারটেল ফোর জি আর পাওক বারো মাহলে ফ্রি ডেটা নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি হ্যাভ এ ব্রেক হ্যাভ এ কিটকেট হকিন্স প্রেসার কুকার আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া 4G অফিসার চয়েস ব্লু স্যালুট টমান টাহে হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি।